নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আৰু এটি অসমীয়া গীতৰ খুব ধুনীয়া এটি গীতৰ গীতাৰ কোৰ্চখিনি একদম চিম্পলকৈ দেখুৱাই দিবলৈ ওলাইছোঁ। আৰু গীতটি হ'ল বয়ে যায়। এই গীতটিৰ কথা কৈছোঁ, এই গীতটিৰ মই এটা লেচন অলৰেডি মই দিয়ে থৈছিলোঁ। আৰু মানে এজন বন্ধুৱে কমেণ্ট কৰিছিলে যে তেখেতে চি মেজৰতহে, মানে চি মেজৰ পজিশ্যনতহে বজাব জানে, বা চি মেজৰ, এ মাইনৰ, এফ মেজৰ, জি মেজৰ ওপেনত মানে বজাব পাৰে আৰু, এইখিনি ক'ত পাৰে। তো মই আজি সেইকাৰণে এই লেচনটি মই বনাবলৈ ওলাইছোঁ, একদম চিম্পলকৈ দেখুৱাই দিম যাতে সকলোৱে বজাব পাৰে। মানে চি মেজৰ পজিশ্যনটো যোনে যোনে পাৰে তেওঁলোকৰ কাৰণে একদম চিম্পলকৈ দেখুৱাই দিম। আপোনালোকে চাব, যদি ভালদৰে প্ৰেক্টিছ কৰে না একদম বজাব পাৰিব, লগতে গাবও পাৰিব। আৰু সকলোৱে কৈছোঁ স্কিপ নকৰাকৈ চাব দিয়ক, স্কিপ নকৰাকৈ লাহে ধীৰে চাব। মানে মোৰ ভিডিঅ'বোৰ অলপ দীঘল হয়, মানে বুজাই দিওঁতে অলপ দীঘল হ'বই। মই ফটকৈ দিব পাৰোঁ, মানে ফটাফট কাটি কুটি এনেকৈ দিব পাৰোঁ, কিন্তু মোৰ ভাল নালাগে, সেইকাৰণে মই নিদিওঁ। আপোনালোকে অলপ ধৈৰ্য ধৰি চাব, আৰু যদি ভালদৰে চাই না একদম বুজি পাব লাগে। কিছুমানে কয় ডায়েগ্ৰামবোৰ দি দিব লাগে, আচলতে মই যেনেকৈ দেখুৱাই দিওঁ, আপোনালোকে যদি ভিডিঅ'বোৰত ভালদৰে যদি নজৰ দিয়ে না, যেনেকৈ দেখুৱাই দিওঁ, ডায়েগ্ৰাম নিদিলেও কথা নাই, হয়নে নহয়? তো যি নহওক, একদম চিম্পলকৈ দেখুৱাই দিম, আপোনালোকে চাব, যদি প্ৰেক্টিছ কৰে না একদম বজাব পাৰিব, লগতে গাবও পাৰিব। তো বেছি কথা নাপাতো, ভিডিঅ'টি আমি আৰম্ভ কৰোঁ বোলক। তো আমি গীতটিত কেপো ইউজ কৰিম, ইয়াত কেপো ইউজ কৰিম। আপোনালোকে চাব, এক দুই তিনি চাৰি পাঁচ, এই ছয় নম্বৰ ফেজত কেপডাল লগাম আৰু চি মেজৰ পজিশ্যনত বজাম। ছেম ছেম মানে গীতটোত যিটো অৰিজিনেল স্কেল আছিলে সেইটোৱে আপোনালোকে পাই যাব। এক দুই তিনি চাৰি পাঁচ ছয়, এই ছয় নম্বৰ ফেজত আপোনালোকে লগাব, তাৰপিছত চি মেজৰ পজিশ্যনত বজাই দিব। আৰু এইকেইদিন মই ভিডিঅ' দিব পৰা নাছিলোঁ, মানে মই গুৱাহাটীত গৈছিলোঁ, আজি আহিছোঁ, আজি আহিয়ে মই এই গীতটিৰ গীতাৰ কোৰ্চখিনি মই মানে দিবলৈ ওলাইছোঁ। মানে মোৰ এটা কাম আছিলে আৰু এটা সৰুকৈ এটা, মানে মোৰ লগৰ ল'ৰা এজনে গান এটা কৰিছে, তাৰ কাৰণে গাইড দিব লাগে, সেইকাৰণে মই গাইডটো দিয়ে আহিলোঁ। আৰু মোৰ অলপ কামো আছিলে অলপমান, সেইখিনি কাম কৰি আজি ফাইনেলি আহিলোঁ। আপোনালোকে ব্লগ চেনেলটো চাব, ব্লগ চেনেলত পাই যাব। তো যি নহওক, কথা নাপাতোঁ, এইটো চেনেলত মই জাষ্ট গীতাৰ কৰ্ডখিনি হেৰি থাকোঁ বা মিউজিকৰ বিষয়েহে কওঁ। তো আপোনালোকে যদি চাব খোজে, ডেছক্ৰিপশ্যন বক্সত পাই যাব মোৰ ছেকেণ্ড চেনেলটো, তাতে গৈ আপোনালোকে চাব পাৰিব, যদি চাই ব্লগ চেনেলটো যদি চাই চাব পাৰে। তো চাব, এতিয়া আমি আৰম্ভ কৰিম। যায় চি মেজৰটো সকলোৱে ধৰিব জানে, চাব ফাৰ্ষ্ট ফিংগাৰ ইয়াত দিব, ফাৰ্ষ্ট ফিংগাৰ ছেকেণ্ড থাৰ্ড এইটো ফ'ৰ্থ, দেখিছে এইটো আমাৰ চি মেজৰ, ফাৰ্ষ্ট ফিংগাৰ ছেকেণ্ড থাৰ্ড ফ'ৰ্থ। আৰু যদি ভাবে যে মোৰ ইয়াত হাই হৈছে, আপোনালোকে এইডাল ইয়াত দি দিব, বুজি পাইছে, ইয়াত দি দিব। আৰু যদি আৰু ভাবে আৰু মোৰ হাই হৈছে, ইয়াত দিব, বুজি পাইছে। আপোনালোকৰ মাতটোৰ ৰেঞ্জৰ, মানে আপোনালোকে হাই পিটছত যদি গাব পাৰে ইয়ালৈ আনিব, কোনো কথা নাই। যদি গাব নোৱাৰে তেতিয়া আপোনালোকে ইয়াত দি দিব, বুজি পাইছে। তো মই ইয়াতে দি দিলোঁ লাগে, আজি ইয়াতে দি দিলোঁ, আপোনালোকে চাব, আপোনালোকে ইয়াত দি দিব, তেতিয়া আপোনালোকে অৰিজিনেল স্কেলটো পাই যাব। গীতটোত যোনটো স্কেল আছে আপোনালোকে ইয়াত দিলেহে পাব, এক দুই তিনি চাৰি পাঁচ ছয়, এই ছয় নম্বৰ ফেটত যদি দিয়ে পাই যাব। আৰু মই আজি ইয়াত দেখুৱাই দিওঁ, চাব চাব। বয়ে যায় চি মেজৰ মায়াহানিত, মায়াহানি এ মাইনৰ ফাৰ্ষ্ট ফিংগাৰ, ছেকেণ্ড ফিংগাৰ এইটো থাৰ্ড ফিংগাৰ, ফাৰ্ষ্ট ছেকেণ্ড এইটো থাৰ্ড, মায়াহানি তাই হ'ল এ মাইনৰত গুচি গ'ল। তাৰপিছত আহিব উভতি চি মেজৰ, উভতি বাৰে এফ মেজৰ ফাৰ্ষ্ট ফিংগাৰ, ছেকেণ্ড ফিংগাৰ এই থাৰ্ড ফিংগাৰ এইটো ফ'ৰ্থ ফিংগাৰ, এফ মেজৰ বাৰ কৰ্ডত এনেকৈ ধৰিব লাগিব। যদি নোৱাৰে এনেকৈ দিব, ইয়াতে এনেকৈ দিব, ফাৰ্ষ্ট ফিংগাৰটো এই দুডালত দিব, দেখিছে, নেক্সট ইয়াত দিব, নেক্সট ইয়াত দিব, এনেকৈ বজাব পাৰে, কিন্তু ইয়াৰ পৰা বজাব লাগিব। যদি এনেকৈ ধৰি ইয়াৰ পৰা বজাব লাগিব, আৰু যদি ভাবে যে এইটো মই ওপৰত দিম, এইটো মই তলত দি দিম, তেতিয়া আপোনালোকে ইয়াৰ পৰা বজাব লাগিব। আৰু যদি এনেকৈ দিয়ে, বুজি পাইছে, এনেকৈ প্ৰেক্টিছ কৰিব, চাব যায় মায়াহানি তাই উভতি বাৰে বাৰে এফ মেজৰ, বাৰে বাৰে চাই এফ মেজৰ, এফ শাৰ্প মেজৰ, জি মেজৰ, জি মেজৰ পৰিব। ইয়াতো দিব পাৰে, নাইবা ইয়াতো ওপেনতো বজাব পাৰে, ফাৰ্ষ্ট ফিংগাৰ ছেকেণ্ড ফিংগাৰ এইটো লাষ্টত থাৰ্ড ফিংগাৰ, ফাৰ্ষ্ট ছেকেণ্ড এইটো লাষ্টত থাৰ্ড ফিংগাৰ, বুজি পাইছে। উভতি বাৰে বাৰে চাই, তাৰপিছত কৈয়ে যায় একে সুৰ, কৈয়ে যায়
কানে কানে ইয়াত চাই থাকিব কোড কেনেকৈ কি কি কোড পৰি আছে আপোনালোকে ইয়াত ভালদৰে চাব আৰু লিখি লব দিয়ক গীতটি প্ৰথমতে লিখি লব তাৰপিছত কোডখিনি আপোনালোকে এপ্লাই কৰি দিব প্ৰেক্টিচ কৰিব একদম বজাব পাৰিব চাব কোয়ে যাই সিমেজন কানে কানে তাই এ মাইনৰ কানে কানে তাই এ মাইনৰ কানে কানে তাই হৃদয়ৰ সিমেজৰ ঠিকনা ঠিকনা এফ মেজৰ ঠিকনা দি যায় ঠিকনা দি যায় শব্দটোত জি মেজৰ ইয়াতো বজাব পাৰে ইয়াতো বজাব পাৰে যায় তাৰপিছত আহিব তুমি আকা সি মেজৰ তুমি আকা ফাগুনৰ দৰে দৰে শব্দটোত জি মেজৰ ইয়াতো বজাব পাৰে তুমি আকা ফাগুনৰ দৰে হ'ল তাৰপিছত এ মাইনৰ পৰিব মুখ পলাশৰ এ মাইনৰ পৰিব মুক পলাশৰ শব্দটোত এ মাইনৰ মুক পলাশৰ ৰঙেৰে ৰঙেৰে শব্দটোত জি মেজৰ হৈ গ'ল তুমি আকা ফাগুনৰ দৰে মুক চৰি মুক পলাশৰ মুক পলাশৰ এ মাইনৰ মুক পলাশৰ ৰঙেৰে তুমি থাকা গুণৰ দৰে তুমি থাকা চি মেজৰ আগুনৰ দৰে শব্দটোত জি মেজৰ তুমি ধাকা ধাকা শব্দটোত জি মেজৰ তুমি ধাকা গুণৰ দৰে শব্দটোত জি মেজৰ দৰে নিয়ৰৰ নিয়ৰৰ শব্দটোত এফ মেজৰ নিয়ৰৰ চাদৰেৰে চাদৰেৰে জি মেজৰত আমাৰ বুজি পাইছে আমাৰ হৈ গ'ল এইখিনি তো এতিয়া মই ষ্ট্ৰামিঙৰ লগত অলপমান গাই একদম চিম্পুলকৈ গাই দেখুৱাই দিম চাব চাব তুমি আকা ফাগুন বুজি পাইছেনে তুমি আকা ফাগুনৰ চাব তুমি আকা ফাগুনৰ দ বুজি পাইছেনে তুমি আকা ফাগুনৰ দৰে মুখ পলাশৰে হৈ গ'ল তাৰপিছত তুমি ধাকা গুণৰ দৰে নিয়ৰৰ চাদৰেৰে বাকী আৰু হামিংখিনি আহি যাব চি মেজৰতে বজাই দিব হামিংখিনি প্ৰেক্টিচ কৰিব অলপমান তো আমাৰ স্থায়ীখিনি হৈ গ'ল এতিয়া আমি অন্তৰৰ কোডখিনি চাম চাবচোন চাব এতিয়া অন্তৰৰ কোডখিনি চাব দৰে আহি দিয়েহি চি মেজৰ তোমাৰে বতৰা বুৰু এ মাইনৰ তাৰপিছত আহিল উকাহ পুনৰ আকাশত চি মেজৰ দিয়ে দিয়ে এফ মেজৰ দিয়ে বাৰিষাৰ সুৰ বাৰিষাৰ সুৰ শব্দটোত জি মেজৰ বাৰিষাৰ সুৰ তাৰপিছত সুৰখিনি একে দুপৰৰ চেঁচা বতাহ হৈ চি মেজৰ উৰুৱাই উৰুৱাই উদাসী মন এ মাইনৰ উৰুৱাই উদাসী মন এ মাইনৰ অজানিতে আহি দিয়াহি চি মেজৰ মৰমৰ এফ মেজৰ প্ৰতিটো ক্ষণ শব্দটোত জি মেজৰ প্ৰতিটো ক্ষণ হ'ল এইখিনি বস্তু স্বামী মোৰ লগত গাই দেখুৱাই দিম চাব চাব দৰে আহি দিয়েহি তোমাৰে বতৰা বুৰু উকাহ পুনৰ আকাশত দিয়ে বাৰিষাৰ সুৰ দুপৰৰ চেঁচা বতাহ হৈ উৰুৱাই উদাসী মন অজানিতে আহি দিয়েহি মৰমৰ প্ৰতিটো ক্ষণ হৈ গ'ল তাৰপিছত আহিল মনৰে কথাবোৰ মনতে আছিলো এইখিনি চাব মনৰে কথাবোৰ মনতে হাঁচিলো চি মেজৰতে গুচি যাব মনৰে কথাবোৰ মনতে হাঁচিলো তাৰপিছত অধীৰ হিয়াত তোমাক পাব অধীৰ হিয়া এফ মেজৰ অধীৰ হিয়াত তোমাক ক'বলে তোমাক ক'বলে জি মেজৰ অধীৰ হিয়া এফ মেজৰ তোমাক ক'বলে জি মেজৰ হৈ গ'ল তাৰপিছত উকা জি একে সুৰ উকা জীৱনৰ যুত ভাব নাই চি মেজৰত গুচি গ'ল তাৰপিছত বিচাৰি ফুৰি বিচাৰি ফুৰে এফ মেজৰ বিচাৰি ফুৰে তোমাক পাবলে তোমাক পাবলে জি মেজৰ তোমাক পাবলে ফাগুনৰ তাৰপিছত আগৰখিনি আহি যাব ফাগুনৰ দৰে ফাগুনৰ ফাগুনৰ চি মেজৰ ফাগুনৰ
মেজৰ দৰে দৰে জি মেজৰ তাৰ পিছত মুক পলাখৰ মুক পলাখৰ এ মাইনৰ মুক পলাখৰ ৰঙেৰে ৰঙেৰে বি মে সৰি জি মেজৰ ৰঙেৰে তুমি ঢাকা ঢাকা হ'বতো সি মেজৰ তুমি ঢাকা গুণৰ দৰে দৰে হ'বতো জি মেজৰ দৰে নিয়ৰৰ এ মাইনৰ নিয়ৰৰ সাদৰেৰে নিয়ৰৰ সাদৰেৰে জি মেজৰত ঠিক তো এইখিনি বস্তু গোটেই অন্তৰতে মই এবাৰ গাই দেখুৱাই দিছোঁ চাব আপোনালোকে চাব একদম চিম্পলকৈ গাই দেখুৱাই দিম চাব দাৱৰে আহি দিয়েহি তোমাৰে বতৰাবোৰো উকা পুনৰ আকাশত দিয়ে বাৰিষাৰ সুৰ দুপৰৰ চেচা বতাহ হৈ উৰুৱাই এ মাইনৰ উৰুৱাই উদাসী মন অজানিতে আহি দিয়েহি মৰমৰ মৰমৰ এফ মেজৰ মৰমৰ প্ৰতিদুখ প্ৰতিদুখন জি মেজৰ মৰমৰ প্ৰতিদুখন মনৰে কথাবোৰ মনতে হাসিল জি মেজৰ গুচি গ'ল হাসিল অধীৰ হিয়া তোমাক পাবলৈ অধীৰ হিয়া এফ মেজৰ তোমাক পাবলৈ জি মেজৰ অধীৰ হিয়া তোমাক ক'বলৈ জীৱনত অযুত পাবলৈ বিচাৰি ফুৰি তোমাক পাবলৈ ফাগুনৰ দৰে মোক পলাখৰ ৰঙেৰে তুমি ঢাকা গুণৰ দৰে নিয়ৰৰ চাদৰেৰে আমিতো দিব পাৰে আপোনালোকৰ খুচি আপোনালোকক দেখুৱাই দিলোঁ মই গোটেইখিনি দেখুৱাই দিলোঁ আপোনালোকে ঘৰত প্ৰেক্টিছ কৰিবচোন যদি প্ৰেক্টিছ কৰে নাই একদম বজাব পাৰিব আৰু লগতে গাবও পাৰিব আৰু আপোনালোকে যে মানে ইয়াত যদি দি দিয়ে না কেপুডাল তেতিয়া অৰিজিনেল স্কেলটো আপোনালোকে পাই যাব আপোনালোকৰ মাতটো ৰেঞ্জ হিচাপত এই কেপুডাল লগাব তো আমাৰ গোটেইখিনি হৈ গ'ল এতিয়া মই আপোনালোকক ষ্টামিংখিনি দেখুৱাই দিম চাব ষ্টামিংখিনি চাব চাব একদম ইজি দিয়ক ষ্টামিংখিনি এইটোৱেই ডাউন আপ ডাউন আপ ডাউন বুজি পাইছে ডাউন আপ ডাউন আপ ডাউন বুজি পাইছে ডাউন আপ ডাউন আপ ডাউন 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 আপ প্ৰথমতে ডাউন আপ ডাউন আপ ডাউন এইখিনি প্ৰেক্টিচ কৰিব ডাউন আপ ডাউন আপ ডাউন ডাউন আপ ডাউন আপ ডাউন এইখিনি প্ৰেক্টিচ কৰিব ডাউন আপ ডাউন আপ ডাউন ডাউন আপ ডাউন আপ ডাউন ডাউন আপ ডাউন আপ ডাউন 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 আপ ডাউন আপ ডাউন আপ ডাউন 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 আপ এই লাষ্টত প্ৰেক্টিচ কৰিব ডাউন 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 আপ বুজি পাইছে ডাউন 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 আপ চাব ডাউন আপ ডাউন আপ ডাউন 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 আপ ডাউন আপ ডাউন আপ ডাউন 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 আপ ডাউন আপ ডাউন আপ ডাউন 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 আপ অলপ শ্ল' কৰি শ্ল' কৰি দেখুৱাই দিছোঁ ডাউন আপ ডাউন আপ ডাউন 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 আপ ডাউন আপ ডাউন আপ ডাউন আপোনালোকে পাৰে বা নোৱাৰে তাৰ তলত কমেণ্ট কৰি জনাব মোৰ ভাল লাগিব তো আপোনালোকে এটা কমেণ্ট কৰি দিব মই যিখিনি জানো আপোনালোকক দেখুৱাই দি আছোঁ আপোনালোকে ঘৰত প্ৰেক্টিছ কৰিব যদি আপোনালোকে প্ৰেক্টিছ কৰে না একদম বজাব পাৰিব আৰু লগতে গাব পাৰিব আৰু ভাল লাগে আপোনালোকে যে মোৰ ভিডিঅ'বোৰ কমেণ্ট কৰি থাকে বহুত বহুত ধন্যবাদ সকলোৱে কৈছোঁ কিবা যদি গীত আছে তলত কমেণ্ট কৰি জনাব মই নেক্সট টাইম লাহে লাহে দেখুৱাই দিবলৈ চেষ্টা কৰিম তো আজি যদি এই ভিডিঅ'টো ভাল লাগিছে জানেতো কি কৰিব লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি যে ঘণ্টা বটনটো আছে টিপি থৈ দিব ধন্যবাদ।